মিচিং নাম্বাৰ ছিৰিজৰ এটা প্ৰশ্ন মই তোমালোকলৈ লৈ আহিছোঁ। ছাত্ৰ ছাত্ৰীসকল চোৱাচোন, এই যে খালী ঠাইটোত য'ত কুৱেশ্যন মাৰ্ক আছে, প্ৰশ্নবোধক চিন আছে, এই সংখ্যাবিলাকৰ লগত কেনেকুৱা এটা ধৰ্মৰ সহায়ত বা কি সম্পৰ্কৰ ভিত্তিত এই খালী ঠাইটোত য'ত প্ৰশ্নবোধক চিন আছে তাত বিকল্প 4টাৰ ভিতৰত কোনোবা এটা সংখ্যা বহিব। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ কি হ'ব? চোৱা, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব A 191। এতিয়া কথাটো হ'ল যে শুদ্ধ উত্তৰ কেনেকৈ এইটো হ'ল। আচলতে আমি শুদ্ধ উত্তৰটো জানিলেই নহ'ব, আমি এটা বস্তু চাব লাগিব যে সম্পৰ্কটো কেনেকৈ স্থাপন হ'ল। এতিয়া চোৱা, 5 আছে, 5 ইনটু 2 কৰা আৰু তাৰ লগত 1 এটা যোগ কৰা, তেতিয়া কি হ'ব? চোৱা, 1 এটা যোগ কৰাৰ লগে লগে 5 ইনটু 2 ইকুৱেলছ টু 10 হ'ল। তাৰ লগত 1 যোগ কৰিলে আমি 11 পাওঁ, এই সংখ্যাটো পাই যাওঁ। নেক্সট 11ৰ দুগুণ কৰি তাৰ লগত আমি 1 যোগ কৰিলে 22ৰ লগত 1 যোগ কৰিলে আমি 23 পাওঁ। 23 যদি পাওঁ তেতিয়াহ'লে 23টো এইটো সংখ্যা পাই যাওঁ। তাৰপিছত 23ৰ দুগুণ কৰি 46 পাম। 46ৰ লগত 1 যোগ কৰিলে আমি 47 পাওঁ। ধৰিব পাৰিছা নিশ্চয়, 47 পাই গ'লোঁ। এতিয়া 47ৰ লগত 47ৰ ডাবল কৰি তাৰ লগত 1 যোগ কৰিম। 47ৰ ডাবল হ'ল 94, তাৰ লগত 1 যোগ কৰিলে আমি কিমান পাম? 95 পাম। ঠিক সেনেকৈ 95ৰ ডাবল কৰিলে 95ৰ ডাবল 95 দুগুণ কৰিলে 190 পাই যাম। তাৰ লগত 1 যোগ কৰিলে আমি 91 পাম। এই আছিল ইয়াৰ কাৰণ। চ' যিজন ছাত্ৰই এই প্ৰশ্নটো পঠাইছা তেওঁক বহুত বহুত ধন্যবাদ জনালোঁ। তোমাৰ বাবে এই প্ৰশ্নটো মই আকৌ এবাৰ শিকিব পাৰিলোঁ। থেংক ইউ ছ' মাছ ফৰ চেণ্ডিং দিছ কুৱেশ্যন। আৰু এনেকুৱা প্ৰশ্ন তোমাৰ থাকিলে মোৰ তাত পঠিয়াই থাকিবা। ধন্যবাদ।